নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম যিকোনো সোমবাৰে দুটা লোহৰ লগত জ্বলাই দিয়ক এই এটা বস্তু। দূৰ হ'ব সমস্যা, পূৰ্ণ হ'ব মনৰ কামনা। সেয়েহে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই কথা সকলোৱে জানে যে এই সোমবাৰৰ দিনটি হৈছে দেৱাদিদেৱ ভোলানাথৰ দিন। এই দিনটিত ভগৱান ভোলানাথৰ পূজা আৰাধনা কৰাৰ লগতে যদি চন্দ্ৰগ্ৰহৰ লগত সম্বন্ধিত কিছু উপায় কৰা হয় তেন্তে ই অতি ফলদায়ী হয়। মানা হয় যে এই বিশেষ দিনটিত যদি শুদ্ধ মনে ভক্তি আৰু নিষ্ঠাৰ সহিত ভগৱান ভোলানাথৰ পূজা আৰাধনা কৰা হয় তেন্তে তেওঁ খুব সহজেই প্ৰসন্ন হয় আৰু সেই ভক্তক আশীৰ্বাদ প্ৰদান কৰে। সেয়েহে এই দিনটিত যিকোনো সমস্যা, দুখ কষ্ট আদিৰ পৰা মুক্তি পোৱাৰ বাবে বহুলোকে বিভিন্ন ধৰণৰ উপায়াদি কৰি থাকে। সেয়েহে আজি কথা পাতিম এই সোমবাৰৰ লগত সম্বন্ধিত থকা এনে এক উপায়ৰ সম্বন্ধে। যদিহে এই বিশেষ দিনটিত আপুনি এই উপায়টি কৰিব পাৰে তেন্তে জীৱনৰ পৰা দূৰ হ'ব সমস্যা, লগতে পূৰ্ণ হৈ উঠিব কামনা। সেয়েহে জানো আহক সেই উপায়টিৰ সম্বন্ধে। বন্ধুসকল, এই উপায়টিৰ বাবে আপুনি যিকোনো এটা সোমবাৰত ভগৱান শিৱৰ ফটো বা মূৰ্তিৰ সন্মুখত এযোৰ লং ৰাখিব, লগতে অলপ কপোৰ ৰাখিব। ইয়াৰ পাছত দুই হাত জোৰ কৰি ওম নমো শিৱাই মন্ত্ৰটি 21 বাৰ জপ কৰিব আৰু এই মন্ত্ৰ জপ কৰাৰ পাছত সেই লং দুটা আৰু কপোৰখিনি হাতত লৈ মুঠি বন্ধ কৰি ল'ব। ইয়াৰ পাছত আপুনি আপোনাৰ সকলো সমস্যাৰ বিষয়ে অৱগত কৰিব। ইয়াৰ পাছত লং দুটা আৰু কপোৰখিনি লৈ আপুনি যিকোনো শিৱ মন্দিৰত যাব। ইয়াৰ পাছত শিৱলিংগৰেদি বৈ অহা পবিত্ৰ জল বা অভিষেকত সেই লং দুটা আৰু কপোৰখিনি স্পৰ্শ কৰাই আপুনি জ্বলাই দিব। যদিহে এই উপায়টি আপুনি কৰিব পাৰে তেন্তে ইয়াৰ দ্বাৰা আপোনাৰ সকলো সমস্যাই দূৰ হৈ উঠিব, লগতে মনৰ কামনা পূৰ্ণ হ'ব। গতিকে সোমবাৰৰ দিনটিত আপুনি এই উপায়টি অৱশ্যেই কৰি চাব পাৰে। সেয়েহে ভিডিঅ'টি যদি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিব ওম নমো শিৱাই, হৰ হৰ মহাদেৱ, জয় ভোলানাথ।